উৎকট গরম, দ্বিতীয় দিনাও রাজ্য 38 ঘরত তাপমাত্রা, গরমত ত্রাহি মধুসূধন রাজ্যবাসীর। প্ৰচণ্ড গৰমত ঢলি পৰিল অভয়পুৰী মহাবিদ্যালয়ৰ ছাত্ৰী। কৰবাত 36 ডিগ্ৰী, কৰবাত 37 ডিগ্ৰী, আন কোনো কোনো ঠাইত তাপমাত্ৰাই চুলে 38 ডিগ্ৰী। জলীয় আর্দ্রতার বাবে এই 38 ডিগ্রি তাপমাত্রা অনুভূত হল প্রায় 49 ডিগ্রির সমান। ছাতি ফুটি গরমত ডাঙরর সমানে সমানে বিদ্যালয়ের ছাত্র ছাত্রীসকলেও অবর্ণনীয় কষ্ট পোৱা দেখি গুৱাহাটী মহানগরীত পুনের সাল সলনি করা হল বিদ্যালয়ের সময়। কামরূপ মেট্রো জিলা প্রশাসনে এক নির্দেশনা জারি করে জিলাখনের শিক্ষা অনুষ্ঠান সমূহত পুয়া 7:30 বজার পৰা পাঠদান আরম্ভ করবলৈ নির্দেশনা দিছে। শিক্ষার্থীক পর্যাপ্ত পানি খোৱাৰ ব্যবস্থা করার আহ্বান করার লগতে শিক্ষার্থীক ইউনিফর্মের নামত কোট টাই পিন্ধাত জোর নিদিবলৈ নির্দেশ দিয়া হয়েছে। ইফালে বতাহ বরষুণ বিহীন শুকান বতৰত অবর্ণনীয় যন্ত্রণা ভুগিলে রাজ্যের প্রতিটো কোণৰ জনতায়। গরমত শীতল পানীয় পি কোনোবাই গা জোর পেলার চেষ্টা করলে। গরম নকব আর অত্যন্ত গরম, গরমত তাপত থাকিব নোৱাৰি কুঁহিয়াৰ ৰস খাব আহিছো আজি। বহুত গরম, গরমৰ অবা নোৱাৰি কাৰণে কুঁহিয়াৰ ৰস খাব আহিছো। বহুত গরম, তাৰ মানে কতো শান্তি নাই, মানুহ আহি গুচি যায়, আহি গুচি যায়, কোনো নাই নেঠিয় হবা নোৱাৰা, বিৰাট গরম। পিছে কিহৰ বাবে আহিন মাহতো ইমান উৎকট গরম, কিয় হ্রাস পাইছে বরষুণ? এইটো হিটৰ মূল কাৰণ হ'ল বংগোপসাগৰত যিটো আমি ময়েশ্চাৰ পাবলগীয়া আছিলে বৰষুণৰ কাৰণে, সেইখিনি ময়েশ্চাৰ নৰ্থ ইষ্টে পোৱা নাই। তাৰমানে সেইটোৰ বহুতকেইটা ৰিজন থাকিব পাৰে, সেইটো মেইনটো হয় ক্লাইমেট চেঞ্জ, এটা মেজৰ ৰিজন হয়। ইফালে সমগ্ৰ দেশৰ ভিতৰতে অস্বাভাৱিকভাৱে তাপমাত্ৰা বৃদ্ধি হৈছে অসমত। স্বাভাৱিকতকৈ 4-6 ডিগ্ৰী বৃদ্ধি পাইছে তাপমাত্ৰা। নিশাৰ ভাগতো তাপমাত্ৰা বৃদ্ধি পাইছে 3-4 ডিগ্ৰী পৰ্যন্ত। এইবাৰ গোটেই বছৰটোৰ ভিতৰতে ছেপ্টেম্বৰ মাহটো সৰ্বাধিক গৰম মাহ ৰূপে পৰিগণিত হৈছে। ইয়াৰ পূৰ্বে 2013, 2021 আৰু 2023 বৰ্ষতো ছেপ্টেম্বৰ মাহত বছৰটোৰ ভিতৰত সৰ্বাধিক গৰম পৰিছিল। কিন্তু এইবাৰ চেৰাই গৈছে পূৰ্বৰ সকলো অভিলেখ। মৌচুমী বায়ু গতিপথ কিছু সলনি হোৱাৰ বাবে অসম তথা উত্তৰ পূৰ্বাঞ্চলত বিগত এমাহত বৰষুণ বহু পৰিমাণে হ্ৰাস পোৱা বুলি মন্তব্য অসম কৃষি বিশ্ববিদ্যালয়ৰ জ্যেষ্ঠ বিজ্ঞানী ডক্টৰ ৰাজীৱ লোচন ডেকাৰ। যেতিয়া ছেপ্টেম্বৰ বৰষুণ অস্বাভাৱিক হাৰত হ্ৰাস পায়, তেতিয়াহ'লে আমাৰ ছেপ্টেম্বৰ আমাৰ টেম্পাৰেচাৰটো বহুত বাঢ়ি যায়। আৰু যোৱা 2021 চন, 2023 চন আৰু 2024 চন এই বছৰো আপোনাৰ টেম্পাৰেচাৰটো ছেপ্টেম্বৰ আটাইতকৈ বেছি তাৰমানে। গৌতম বৰা আৰু প্ৰীতি প্ৰিয়দৰ্শিনীৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।